নমস্কাৰ। কবি আমিনুল হক, আবৃত্তিকাৰ আমিনুল হক। কবিতাৰ শিৰোনাম জালুকবাৰী। জালুকবাৰীৰ কথাবোৰ লাহে লাহে ভাল লগা হৈছিল মাথো। আহিয়ে পালেচোন বিষাদৰ 4th ছেমিষ্টাৰ। কোনে জানে জালুকবাৰীৰ সময়ৰ মূল্য কিমান? মই নাজানো, মই নুবুজো। জালুকবাৰীৰ বাবে তুমি ধুনীয়া নহয় চাগে নীলনয়না। তুমি আছা বাবেই জালুকবাৰী ধুনীয়া। সময়বোৰ বান্ধিব পৰা হ'লে। নীলনয়না, কোৱা কিদৰে পাহৰো আশা পালি জীয়াই থকা দুখীয়া দেউতাৰ কপালৰ ঘামৰ কাহিনী। তথাপি দেউতাৰ মুখত হাঁহি, আশা কথাবোৰ সলনি হ'ব ঘৰৰ ভঙা বেৰ, ভঙা পালেঙৰ খুটা, দুখীয়াৰ চিহ্ন। তুমি জানা নীলনয়না, আজিও মোৰ আই পিন্ধা নাই নতুন চাদৰ মেখেলা। হয়তো কমিব পাৰে পুতেকলৈ পঠিওৱা টকা, তথাপি দেখো সপোন তোমাৰ বিলাসী প্ৰেমৰ। তুমি জানা নীলনয়না, সপোন মোৰ এদিন গধূলি তোমাৰ সৈতে জালুকবাৰীৰ ফুটপাতত খোজকাঢ়ি মাতাল হোৱাৰ। তোমাৰ কপা ওঠৰ জংকাৰত বাজি উঠিব সুৰ কবিতা ভাল পোৱাৰ। নিথৰ মোৰ দেহ, ভূমিকম্প হৃদয়ত। আজি চাওঁ নেচাওঁ কৈ এবাৰ বেকাকৈ চাম তোমাৰ চকুলৈ। মায়া যেন গধূলি ফুটপাতৰ নিশা, ষ্ট্ৰীট লাইটৰ ৰঙা নীলা পোহৰত, কৃষ্ণচূড়াৰ ফাকে লাজুকী তৰাবোৰ যেন সাক্ষী আজি আমাৰ প্ৰেম সন্ধিয়া। লাহে ওচৰ চাপি চুই দিম তোমাৰ লিহিৰি আঙুলি, স্বাধীন প্ৰেমিকৰ দৰে। হাতত হাত মিলাই যামগৈ মেঘালী। চালে চাব, জোকোৱালে জোকাব, মাইনা পাভ জোৰাবলৈ। তুমি আছা, হয় কিয় পৃথিৱীলৈ? তুমি ভিজা ওঠৰে চাহৰ গিলাচত চুমা দিবা। গিলাচলৈ মোৰ ঈৰ্ষা। বতাহত কঁপিব তোমাৰ কাণ ফুলি, তাতেই আকৌ পোহৰৰ লুকা ভাকু। কি যে মোৰ চকুত আমনি, ৰুণজুণ পাইলৰ শব্দত মাতাল জালুকবাৰী। হ'বনে পূৰ্ণ জালুকবাৰীৰ হেঁপাহবোৰ এইবেলি? 4th ছেমিষ্টাৰ, তই নাহিবিচোন, নালাগে মোক কোনোবা হোটেলৰ আবদ্ধ কোঠাৰ আৱৰণ খোলা যৌৱনৰ, মায়াবী উদাং বিচনাৰ খুব ফটা, বিলাসিতাৰ অন্ধ নিশা। নীলনয়না মাথো আহিবাচোন এদিন গধূলি খোজ কাঢ়িবলৈ, মোৰ খোজত খোজ মিলাই এটি পল জীয়াই থাকিবলৈ। দেউতা মোৰ আছে ৰৈ, আশা পুতেকে আনিব জালুকবাৰীৰ সভ্যতা সুখৰ। দেউতা, হেৰুৱাব নিদিওঁ তোৰ বিশুদ্ধ অজলা সততাৰ হাঁহি, পিন্ধোৱাই মাক নতুন চাদৰ। দেউতা, ভাইটি নালাগে আহিব চহৰলৈ, পাহৰিব পাৰে সি ৰীতি নীতি সংস্কৃতি মানুহ হ'বলৈ। নীলনয়না, তুমিতো নাজানা 10 টকাত কিদৰে হ'ব পাৰি সুখী। পাৰা যদি হ'বলৈ লখিমী বোৱাৰী, আহিবাচোন এদিন আবেলি আমাৰ বজালৈ চোতাল ফুলনি কৰি।